हेलो बंधु करेन्ट आसाम स्वागत आज आपको सुंदर भिडिओ मैं उपहार दूसरी सब आम गसपुल रार पीछते पुक लगा तो विचार ना सब इन सोते पुक लगार कारण ये पुलि तो मरी थी सब केनेक पुके ठाही पेल खूब सुंदर आगर इतना जमा हलहेन कि बयस जैसे कम हो সেইকাৰণে গছজোপাই লোড ল'ব নোৱাৰিলে অৰ্থাৎ তাৰ মাজৰ অংশটো তেনেই সৰু হৈ আছিল গতিকে মধ্যাংশটো যেতিয়া খাই দিলে গছজোপা মৰি থাকিল হেল্ল' বন্ধু গতিকে আমি প্ৰথমে গছজোপা ডাঙৰ কৰি লওঁ ডাঙৰ কৰি লোৱাৰ পিছত পোক লগাটো বিচাৰিব লাগিব হেল্ল' বন্ধু যদি আপুনি মোৰ চেনেলত প্ৰথম আহিছে যদি আপোনাৰ হাতৰ বিষ নাই তেতিয়াহ'লে বেল আইকনটো ক্লিক কৰক ছাবস্ক্রাইব কৰক আগলৈকে এনেকুৱা ভিডিঅ' আপুনি পাই থাকিব আজিলৈ আহোঁ ধন্যবাদ।